সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে ৰাজ্যজুৰি অব্যাহত আছে ধাৰাবাহিক প্ৰতিবাদ। এই আইনৰ বিৰোধিতাৰে ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ জনতা। পুহ মহিয়া হাড় কপোৱা শীতকো নেওচি সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰাজপথলৈ ওলাই আহিল জ্যেষ্ঠ নাগৰিক সমাজ। অশীতিপৰ ককা আইতায়ো হাতত প্লে কাৰ্ড লৈ সাব্যস্ত কৰিলে প্ৰতিবাদ। বয়সেৰে ভৰুণ কিন্তু মনেৰে তৰুণ জ্যেষ্ঠ নাগৰিক সমাজেও গালে লুইতৰ পাৰৰে আমি ডেকা ল'ৰা। ৰাজ্যৰ বিভিন্ন প্ৰান্তত সদৌ অসম ছাত্ৰ সন্থা আৰু 30টাকৈ জনগোষ্ঠীয় দল সংগঠনৰ উদ্যোগত এয়া জ্যেষ্ঠ নাগৰিক সমাজৰ গণ অৱস্থান কাৰ্যসূচী। গুৱাহাটী মহানগৰীৰ লতাশিলত এনেদৰে প্ৰচণ্ড শীতকো নেওচি সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ ওলাই আহিল এইসকল বয়োজ্যেষ্ঠ নাগৰিক। সমাজৰ বিভিন্ন স্তৰৰ জ্যেষ্ঠ নাগৰিকসকলে সাব্যস্ত কৰিলে প্ৰতিবাদ। চৰকাৰৰ কাম কি? চৰকাৰৰ কাম হৈছে নিজৰ মানুহখিনিক সুৰক্ষিত কৰা, নিজৰ নাগৰিকক সুৰক্ষা দিয়া। চৰকাৰে এতিয়া কৰিছে কি, দিল্লীৰ নিৰ্দেশত, হস্তিনাপুৰ ইন্দ্ৰপ্ৰস্থৰ নিৰ্দেশত নিজৰ মানুহখিনিক গচকি খচকি মাৰিবৰ কাৰণে বিদেশী মানুহ আনি, এইটো কেনেকুৱা উদ্ভৱ, স্ববিৰোধ সূচক কথা। সমগ্ৰ অসমজুৰি কোটি কোটি মানুহৰ এই যে আন্দোলনত জড়িত হোৱাৰ যিটো পটভূমি সৃষ্টি হৈছে, সেইটোৱে প্ৰমাণ কৰে যে আমাৰ যুক্তিযুক্ততা, আমাৰ আন্দোলনৰ যুক্তিযুক্ততা, অসমত অসমীয়া ভাষা সংস্কৃতিৰ সংকটৰ এই মুহূৰ্তত এই প্ৰতিবাদ অনিবাৰ্যভাৱে আমি কৰিব লাগিব। সংশোধিত নাগৰিকত্ব আইন কোনোপধ্যে মানি নলওঁ বুলি স্পষ্ট কৰিলে অশীতিপৰ আইতায়ো। নামানো, কাৰণ আমি নামানো নাগৰিকত্ব সংশোধনী আইন বাতিল হ'বই লাগিব, কাৰণ দেশত আমি কোনো এটা ধৰ্মীয় আমি হেৰি হ'ব নিদিওঁ। হাতে হাতে প্লে কাৰ্ড, মুখত নাগৰিকত্ব আইন বিৰোধী শ্লোগান আৰু প্ৰচণ্ড শীতৰ বতৰতো বয়োজ্যেষ্ঠ নাগৰিকৰ উদাত্ত আহ্বানত উত্তাল হ'ল প্ৰতিবাদস্থলী। এই আইনৰ বিৰুদ্ধে যোৰহাট উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত অৱস্থান ধৰ্মঘট কাৰ্যসূচী যোৰহাটৰ জ্যেষ্ঠ নাগৰিকৰ। শক্তি থকালৈকে আমি এই আইনৰ বিৰুদ্ধে যুদ্ধ কৰি যাম। এই কাৰ যোগেদি অসমৰ জনজীৱনক বিশৃংখলতা আনি দিছে আৰু এই বিশৃংখলতাৰ যোগেদি অসমীয়া জাতি ধৰ্ম ভাষা সংস্কৃতি সকলোবিলাক বিনষ্ট কৰিছে। ডিব্ৰুগড়ত অসম নাগৰিক সন্মিলন আৰু সাহিত্য সভাৰ বৰবৰুৱা শাখাৰ উদ্যোগত এয়া প্ৰতিবাদী গণসভা। মৰিগাঁওতো জ্যেষ্ঠ নাগৰিকৰ 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট। ইয়াতে আমি অংশগ্ৰহণ কৰিছোঁ আমি দেশৰ, আমাৰ জাতিৰ, অসমীয়া জাতিৰ স্বাৰ্থ ৰক্ষাৰ কাৰণে। ডিমৌৰ ৰাজহুৱা খেলপথাৰত নাগৰিকত্ব আইন বিৰোধী প্ৰতিবাদ। মৰাণতো আছু আৰু 30টাকৈ জনগোষ্ঠীয় সংগঠনৰ আহ্বানত মৰাণ ট্ৰেফিক পইণ্টৰ সন্মুখত অৱস্থান ধৰ্মঘট। ধেমাজি, তেজপুৰ, মাৰ্ঘেৰিটাতো বয়োজ্যেষ্ঠ নাগৰিক সমাজে অৱস্থান ধৰ্মঘট কাৰ্যসূচী গ্ৰহণ কৰে এই নাগৰিকত্ব আইনৰ বিৰুদ্ধে। ওলাই আহিছোঁ, আমাৰ নিজৰ যদি এখন চৰকাৰ হৈ এই আইনখন দি আমাক শাস্তি কৰিবলৈ বিচাৰিছে, গতিকে অতি শীঘ্ৰে এখন আইনখন বাতিল কৰিব লাগে।
সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে ৰাজ্যজুৰি আৰম্ভ হোৱা এই আন্দোলন ৰাইজৰ আন্দোলন লতাশিলত জ্যেষ্ঠ নাগৰিকৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচীত উপস্থিত থাকি এই মন্তব্য আছোঁ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ। ৰাজ্যজুৰি আন্দোলন চলি আছে, সভা হৈ আছে, পদযাত্ৰা হৈছে, অঞ্চলে অঞ্চলে সভা হৈ আছে, চলি আছে। আৰু তাৰ উপৰিও 24, 26, 28 প্ৰত্যেক আঞ্চলিকে আঞ্চলিকে বিক্ষোভ প্ৰদৰ্শন কৰা হ'ব। মহাবিৰোধী সংগ্ৰামখনক আজিৰ এই সংগ্ৰামৰ জৰিয়তে আপোনালোকে এক বাৰ্তা দিলে, তাৰ কাৰণে মই প্ৰথমতে আপোনালোক আটাইকে নতহিৰে প্ৰণাম জনাইছোঁ। দানৱ কাহানিও নহয় মানুহ, যদি দানৱ কাহানি বা হয় মানুহ, লাজ পাব কোনে নোকোৱা সমনীয়া মানুহে মানুহ। ৰিপোৰ্ট নিউজ লাইভ।